এতিয়া আৰম্ভ কৰিব লৈছো গীতাৰ চতুৰ্থ অধ্যায় জ্ঞান যুগ দিব্য জ্ঞান অৰ্থাৎ আত্মা ভগৱান আৰু তেওঁলোকৰ পৰস্পৰ সম্পৰ্কৰ আধ্যাত্মিক জ্ঞানে আত্মশুদ্ধি আৰু মুখ্য এই দুয়োটাকে আনি দিয়ে নিস্বাৰ্থ ভক্তিৰে কৰা সেৱাৰ ফলস্বৰূপে অৰ্থাৎ কৰ্মযুগৰ ফলস্বৰূপেই এনে জ্ঞান লাভ কৰা যায় ভগৱানে গীতাৰ সুদূৰ ইতিহাস যোগে যোগে জৰজগতত তেওঁ অৱতাৰ গ্ৰহণৰ উদ্দেশ্য আৰু তাৎপৰ্য আৰু লগতে এজন তত্বজ্ঞানী শিক্ষকস্বৰূপ গুৰুৰ কাষ চপাৰ প্ৰয়োজনীয়তাৰ কথাও ইয়াত ব্যাখ্যা কৰিছে জ্ঞান যুগৰ প্ৰথম শ্লোকত ভগৱান শ্ৰীকৃষ্ণই কৈছে ইমাম বিভটে যোগম প্ৰগ আহম অব্যয়ান মানৱে প্ৰাহা মনো ইক্ষ অব্ৰৱিত পৰমেশ্বৰ ভগৱানে তেওঁৰ বন্ধু আৰু শিষ্য অৰ্জুনক এই বুলি কৈছে এই চিৰন্তন যুগতত্বৰ বিষয়ে মই সূৰ্য দেৱতা বিবস্বানক কলো বিবস্বানে মানৱ জাতিৰ পিতৃ মনোক কলে আৰু মনুৱে ইাক কলে শ্ৰীকৃষ্ণই এই অবিনাশী যুগক কল্পৰ আৰম্ভণিত অৰ্থাৎ ভজনৰ আৰম্ভণিত বিবচ্ৰণ অৰ্থাৎ যি বিৱশই আছে এনে প্ৰাণীক কয় ইয়াত সূৰ্য এটা প্ৰতীক কিয়নো সুৰত অৰ্থাৎ শ্বাস প্ৰশ্বাসৰ লগত যগ অভ্যাস তাত তেওঁ পৰম প্ৰকাশ স্বৰূপ তাতেই তেওঁ অৰ্থাৎ সূৰ্যক পোৱা যায় এই যুগ অবিনাশী শ্ৰীকৃষ্ণই কৈছিল যে ইয়াৰ আৰম্ভণিৰ বিনাশ নাই এই যুগৰ আৰম্ভ মাত্ৰ কৰি দিলেই ই পূৰ্ণত্ব দিহে শান্ত হব শৰীৰৰ ৰোগ নিৰাময় ঔষধৰ পৰা হয় কিন্তু আত্মাৰ বিকাৰৰ নিৰাময় জপ সাধনাৰ পৰা হয় এই সাধন ভজনো কৃষ্ণ ভগৱানৰেই অৱদান মহৰ নিচাত অচেতন হৈ থকা আদিম মানৱ য'ত ভজনৰ কোনো সংস্কাৰেই নাছিল যুগৰ বিষয়ে যিজনে কেতিয়াও ভবাই নাছিল এনেকুৱা মানুহে যেতিয়াই অন্তৰত শ্ৰীকৃষ্ণক দেখিলে তেতিয়া তেওঁ দৰ্শন মাত্ৰই তেওঁৰ বাণীয়ে সেৱা আৰু সান্নিধ্যই যুগৰ সংস্কাৰ তেওঁৰ গাত সঞ্চাৰিত কৰিলে শ্ৰীকৃষ্ণই কয় যে এই যুগ মই আদিতে সূৰ্যক কৈছিলো পৰমেশ্বৰ নিবাস সকলোৰে হৃদয়ত আছে শ্বাসৰ নিয়ন্ত্ৰণেই তাৰ প্ৰাপ্তিৰ বিধান মানে সুৰত সংস্কাৰৰ সৃজনেই সূৰ্যৰ প্ৰতি কোৱা হৈছে সময়ত এই সংস্কাৰ যেন স্ফুৰিত হলে সেই সংস্কাৰ মনত স্ফুৰিত হলে মনত যদি কোনো কথা থাকে তাক পাবৰ কাৰণে ইচ্ছা অৱশ্যেই হয় এইটোৱেই হ'ল মনুৱে ইচ্ছাকো কোৱা মনত এনেকুৱা এটা ইচ্ছা হয় যে সেই নিয়ত কৰ্ম কৰা হওক যি অবিনাশী যি কৰ্মৰ বন্ধনৰ পৰা মুখ্য দিয়ে এনেকুৱা কৰ্ম কৰা হওক বুলি কৰাত আৰাধনাৰ গতি আগবাঢ়ে গতি আগবঢ়াৰ পাছত এই যুগে কত পোৱাবগৈ এই সম্পৰ্কে ভগৱানে এইদৰে কয় এইব পৰম্পৰা ইহা মহন্তপা এই পৰম তত্ত্ব জ্ঞান এনেদৰেই গুৰু শিষ্য পৰম্পৰা ধাৰাৰ জৰিয়তে প্ৰাপ্ত হৈছিল আৰু ৰাজরিসকলে তেনেদৰেই ইয়াক হৃদয়ংগম কৰি আহিছিল কিন্তু সময়ৰ সোঁতত এই পৰম্পৰা বিচ্ছিন্ন হল আৰু সেয়েহে এই যথাযথ তত্ব জ্ঞানটো বিলুপ্ত হোৱা যেন বোধ হল চেৱা তে আদ্যক্ত পুৰাতা ভক্ত আছিল মে চাই ৰহস্যম সি এটাত উত্তম সম্বন্ধৰ বিষয়ে যিটো প্ৰাচীন আৰু সখা সেইবাবে তুমি অপাৰ্থিৱ ৰহস্য়টো বুজিব পাৰিবা যি পৰমাত্মা পাবৰ মোৰ ইচ্ছা আছে সেই সদগুৰু পৰমাত্মা আত্মাতকৈ অভিন্ন হৈ যেতিয়া নিৰ্দেশ দিব ধৰে তেতিয়াই বাস্তৱিক ভজন আৰম্ভ হয় ইয়াত প্ৰেৰকৰ অৱস্থাত পৰমাত্মা আৰু সদগুৰু একে পৰ্যায়ৰ হয় যি ঠাইত আমি থিয় হৈ আছো সেই স্তৰতে যেতিয়া স্বয়ং প্ৰভু হৃদয়ত থাকিবলৈ ধৰে বেয়াৰ পৰা ৰক্ষা কৰে ধৈৰ্য ধৰিবলৈও প্ৰেৰণা যোগায় তেতিয়াই মন বসত আহি যায় আৰু এয়াই শক্ষভাৱ সখাৰ নিচিনাকৈ তেওঁ বেয়াৰ পৰা ৰক্ষা কৰে তেতিয়াহে এই নষ্ট হোৱা স্থিতিৰ পৰা সাধকে পাৰ পায় অৰ্জুনৰ অপাৰম ভাৱত বিবা কথাম এটা বিজাই না নিয়াম তামা আদৌ ৰক্তি অৰ্জুনে কলে সূৰ্য দেৱতা বিৱস্থানৰ জন্ম আগতে হৈছিল আৰু তোমাৰ জন্ম পিছত হৈছিল তেনেহলে মই কেনেকৈ এইবুলি বুজিম যে তুমি সৰ্বপ্ৰথমে এই তত্ত্বানকে কৈছিলা শ্ৰীভগতিৱ অৰ্জুনা তানি আহম বেদ চৰ্বানী নাটন্তা পৰমেশ্বৰ ভগৱানে কলে হে পৰন্ত মই আৰু তুমি বহুতো জন্ম ইয়াৰ আগতে লাভ কৰি আহিছো মই সেই সকলো জন্মৰ কথা স্মৰণ কৰিব পাৰো কিন্তু তুমি নোৱাৰা অজ অপি চন অব্যয় আত্মা ভূতা নামা ঈশ্বৰ অপি চনা প্ৰকৃতিম স্বামাষ্ঠায় সম্ভৱামি আত্মা মায়া যদিও মোৰ কেতিয়াও জন্ম নহয় আৰু মোৰ চিন্ময় দেহাটোৰ কোনো ক্ষয় ক্ষতি নহয় আৰু যদিও মই সকলো প্ৰাণীৰেই পৰমেশ্বৰ তথাপি মই মোৰ অন্তৰংগা শক্তি অৰ্থাৎ ইণ্টাৰনেল শক্তি অৰ্থাৎ যোগমায়াক আশ্ৰয় কৰি নিজৰ চিন্ময় ৰূপ ধাৰণ কৰি যোগে যোগে অৱতাৰ গ্ৰহণ কৰোঁ ধৰ্ম ক্লানী ভৱতী ভাৰত অভ্যুত্যানম ধৰ্ম তদামান শ্ৰীৰাম্যহম হে ভৰত সন্ততি য'তে যেতিয়াই ধৰ্মৰ অৱনতি ঘটে আৰু অধৰ্মৰ প্ৰাধান্য আহি পৰে তেতিয়াই মই অৱতাৰ হৈ নিজকে প্ৰকাশ কৰোঁ হে অৰ্জুন যেতিয়া যেতিয়া পৰম ধৰ্ম পৰমাত্মাৰ কাৰনে হৃদয় গ্লানীৰে ভৰি পৰে যেতিয়া অধৰ্মৰ বৃদ্ধিত ভাবুকে পাৰ নাপায় তেতিয়াই মই আত্মাক ৰচনা কৰিব ধৰো এনে গ্লানী মনোৰো হৈছিল যেতিয়া আপোনাৰ হৃদয় অনুৰাগে ভৰি পৰিব সেই শাশ্বত ধৰ্মৰ কাৰণে চকু পানীৰে চকু ভৰি পৰিব এই স্থিতি যেতিয়াই আহিব যেতিয়া চেষ্টা কৰিও অনুৰাগী অধৰ্মৰ পাৰ নাপায় এনে পৰিস্থিতিত মই নিজৰ স্বৰূপক ৰচনা কৰো অৰ্থাৎ ভগৱানৰ আবিৰ্ভাৱ মাত্ৰ অনুৰাগীৰ বাবেহে পৰিত্ৰানায় সাধু নাম বিনাশ দুষ্কৃত ধৰ্ম সংস্থাপনাৰ ঠাই সম্ভৱা মিগেগে সাধু লোকসকলৰ উদ্ধাৰৰ বাবে অসৎ কাম কৰোতাসকলৰ বিনাশৰ বাবে আৰু ধৰ্মৰ নীতিসমূহৰ পুনৰ প্ৰতিষ্ঠাৰ বাবে মই প্ৰতিটো যুগতে আহি দেখা দিম অৰ্জুন সাধু নাম পৰিত্ৰাণায় পৰমসাধ্য একমাত্ৰ পৰমাত্মাহে আছে যাক সাধিলে কোনো সাধকেই পিছ পৰি নাথাকে সেই সাধুটাত প্ৰৱেশ কৰাব পৰা বিবেক বৈৰাগ্য সম দম ইত্যাদি দৈৱী সম্পদক কোনো বাধা নোহোৱাকৈ প্ৰবাহিত কৰি তথা দুষ্কৃতা যিয়ে দূষিত কাৰ্যৰূপ লয় সেই কাম ক্ৰোধ ৰাগ দ্বেষ বিজাতীয় প্ৰবৃত্তিসমূহক সমূলি নষ্ট কৰি ধৰ্মক উত্তম প্ৰকাৰে স্থিৰ কৰিবৰ কাৰণেই মই যোগে যোগে প্ৰকট হওঁ যুগ ধৰ্ম সকলোৰে হৃদয়ত সদায়েই থাকে এতিয়া কোন যুগ চলি আছে কেনেকৈ বুজা যাব যেতিয়া হৃদয়ত শুদ্ধ সত্যগুণ কাৰ্য কৰি থাকে ৰাজস আৰু তামস গুণ শান্ত হৈ যায় বিষমতা সমাপ্ত হৈ যায় যাৰ কাৰো লগত দ্বেষ নাই কৃষ্ণ জ্ঞান আছে অৰ্থাৎ বিজ্ঞান আছে অৰ্থাৎ ঈশ্বৰৰ পৰা নিৰ্দেশ লোৱা তাত লাগি থকাৰ বাবে ক্ষমতা হোৱা মনত প্ৰসন্নতাৰ পূৰ্ণ সংসাৰ হোৱা যেতিয়াই এনে যোগ্যতা আহি যায় তেতিয়া সত্য যুগত প্ৰৱেশ কৰা হয় যেতিয়া তামসিক গুণ পৰিপূৰ্ণ হৈ থাকে ৰাজহী গুণ অলপ মাত্ৰ থাকে আৰু চাৰিওফালে শত্ৰুতা আৰু বিৰোধতা থাকে এনে ব্যক্তি পলি যুগৰ হয় যেতিয়া তমুগুণে কাৰ্য কৰে তেতিয়া মানুহ এলাহ নিদ্ৰা প্ৰমাদেৰে পৰিপূৰ্ণ হৈ থাকে কৰ্তব্য জানিও তাত প্ৰবৃত্ত হব নোৱাৰে নিষিদ্ধ কৰ্ম জানিও তাৰ পৰা নিবৃত্ত হব নোৱাৰে এইদৰেই যুগ ধৰ্মৰ উঠা নমাই মানুহক আন্তৰিক যোগ্যতাত নিৰ্ভৰ কৰায় কোনোবাই এই যোগ্য়তাক চাৰি যুগ বুলি কৈছে কোনোবাই চাৰি বৰ্ণৰ নাম দিছে আকৌ কোনোবাই ইয়াক অতি উত্তম উত্তম মধ্যম আৰু নিকৃষ্ট এই চাৰি শ্ৰেণীৰ সাধকক সম্বোধন কৰিছে প্ৰত্যেক যুগত ইষ্টই লগ দিয়ে হয় উচ্চ শ্ৰেণীত অনুকূলতাৰ সম্পূৰ্ণতা থাকে নিম্ন যুগত ঈশ্বৰৰ সহযোগ ক্ষীণ হৈ থাকে সংক্ষেপতে শ্ৰীকৃষ্ণই কৈছে যে লক্ষ্য বস্তু দিব পৰা বিবেক বৈৰাগ্য ইত্যাদিক বাধা নোহোৱাকৈ প্ৰবাহিত কৰিবৰ কাৰণে তথা বেয়া কাম কাম ক্ৰোধ ৰাগ দেশ ইত্যাদি সমূলি নাশ কৰিবৰ কাৰনে পৰম ধৰ্ম পৰমাত্মাত স্থিত ৰাখিবৰ কাৰণে মই যোগে যোগে অৰ্থাৎ প্ৰত্যেক পৰিস্থিতিত প্ৰকট হওঁ ধৰ্মৰ ক্লানীৰ সময়ত ন নম্বৰ শ্লোকত ভগৱান শ্ৰীকৃষ্ণই এই বুলি কৈছে জন্ম কৰ্মে দিব্যাম এবাম ইয়া পুনৰ জন্মনা এটি মামম এটি সাৰ্জুনা হে অৰ্জুন যিজনে মোৰ এনেধৰণৰ দিব্য আৱিৰ্ভাৱ আৰু কৰ্মৰ বিষয়ে যথাযথভাৱে জানে তেওঁ পাৰ্থিৱ দেহ ত্যাগ কৰাৰ পাছত এই জৰজগতত পুনৰ জন্ম ল'বলগীয়া নহয় বৰং তেওঁ মোৰ সনাতন ধামলৈ গতি কৰে ভগৱান শ্ৰীকৃষ্ণই কয় যে মাত্ৰ মাত্ৰ তত্তদৰ্শীয়েহে ভগৱানৰ জন্ম আৰু কাৰ্য দেখা পায় এতিয়া প্ৰশ্ন হল তত্তদৰ্শী কাক কয় আগৰ দুই অধ্যায়ত সৎ আৰু অসতৰ নিৰ্ণয় কৰি যোগেশ্বৰ শ্ৰীকৃষ্ণই কৈছিলে যে হে অৰ্জুন অসৎ বস্তুৰ অস্তিত্বই নাই আৰু সত্যৰ তিনিও কালত অভাৱ নাই ইয়াত আকৌ জোৰ দি কৈছে যে মোৰ আৱিৰ্ভাৱ হয় কিন্তু তাক তত্ত্বদৰ্শীয়েহে দেখে তত্ত্বদৰ্শীয়েহে তেওঁক দেখিছে কোনো ভাষাবিদ অথবা কোনো সমৃদ্ধিশালীয়ে দেখা নাই তত্ত্বদৰ্শী এটা প্ৰশ্ন হৈ থাকিল এনে একো নহয় যে পাঁচ তত্ব আছে বা পঁচিশ তত্ব আছে ইয়াকে শিকিলে আৰু হৈ গল তত্বদৰ্শী শ্ৰীকৃষ্ণই কৈছে আত্মাই পৰম তত্ব আত্মা পৰমৰ লগত সংযুক্ত হৈ পৰম তৎ পৰম আত্মা হয় আত্ম সাক্ষাৎকাৰ কৰাজনেহে এইক বুজি পায় এই কথা প্ৰমাণিত যে অৱতাৰ কোনো বৈৰাগী অনুৰাগীৰ হৃদয়তহে হয় আৰম্ভণিতে তেওঁ অৰ্থাৎ অনুৰাগীজনে বুজি নাপায় যে মোক কোনে সংকেত দি আছে কোনে মাৰ্গদৰ্শন কৰি আছে কিন্তু পৰমত্ত্ব পৰমাত্মা দৰ্শনৰ লগে লগে তেওঁ দেখা পায় বুজি পায় তেতিয়া আকৌ সেই শৰীৰক ত্যাগ কৰি তেওঁ পুনৰ জন্ম প্ৰাপ্ত নহয় শ্ৰীকৃষ্ণই কৈছে যে মোৰ জন্ম দিব্য হয় ইয়াক দেখাজনে মোকেই প্ৰাপ্ত কৰে তেতিয়া মানুহে তাৰ মূৰ্তি বনাই ললে পূজা কৰিবলৈ ধৰিলে আকাশত তাৰ নিবাহ কল্পনা কৰিবলৈ ধৰিলে কিন্তু এনে একো নহয় সেই কথাকে মহাপুৰুষসকলে বুজাব বিচাৰিছে যে যদি আপুনি নিৰ্ধাৰিত কৰ্ম কৰি যায় তেতিয়া জানিব যে আপুনিও দিব্য আপুনি যি হব পাৰিছে সেইটো মইও হৈছো মই আপোনাৰ সম্ভাৱনা আপোনাৰ ভৱিষ্যত নিজৰ ভিতৰত আপুনি যেতিয়া এটা এনে পূৰ্ণতা প্ৰাপ্ত কৰিব সেইদিনা আপুনি সেয়ে হ'ব যি কৃষ্ণ যি শ্ৰীকৃষ্ণ হৈছিল শ্ৰীকৃষ্ণৰ যি স্বৰূপ আছিল সেইটো আপোনাৰো হ'ব পাৰে অৱতাৰ ক'তো বাহিৰত নহয় যদি অনুৰাগপূৰ্ণ হৃদয় আপোনাৰো আছে তেতিয়াহ'লে আপোনাৰ ভিতৰতে অৱতাৰৰ অনুভূতি হ'ব পাৰে তেওঁ আপোনাক উৎসাহ দি কৈছে যে বহুতো লোক এই মাৰ্গত চলি মোৰ স্বৰূপ প্ৰাপ্ত কৰিছে যিজনে ভগৱানৰ অৱতাৰৰ এই ৰহস্য বুজিব পাৰিছে তেওঁৰ ইতিমধ্যেই এই পাৰ্থিৱ বন্ধনৰ পৰা মুক্তি লাভ কৰিছেই গতিকে এই পাৰ্থিৱ দেহাটো ত্যাগ কৰাৰ লগে লগেই তেওঁ ভগৱানৰ ৰাজ্যলৈ উভতি যাব পাৰিব পাৰ্থিৱ বন্ধনৰ পৰা এইদৰে মুক্তি লাভ কৰাটো জীৱৰ পক্ষে সমূলি সহজ কথা নহয় নিৰ্বিশেষবাদী আৰু যোগী সকলে বহু কষ্ট কৰি বহুতো জন্মৰ পাছতহে এনে মুক্তি লাভ কৰিব পাৰে তথাপিও ভগৱানৰ নিৰ্বিশেষ ব্ৰহ্মজ্যোতিত লীন হৈ তেওঁলোকে যি মুক্তি লাভ কৰে সেইটো এটা আংশিক মুক্তিহে আৰু তেনে মুক্তি লাভ কৰাৰ পাছতো দুনাই সংসাৰলৈ ঘূৰি অহাৰ সম্ভাৱনা থাকে কিন্তু ভক্তসকলে কেৱল ভগৱানৰ অলৌকিক দেহ আৰু কৰ্মৰাজিৰ স্বৰূপ উপলব্ধি কৰিয়েই দেহাৱসান হোৱাৰ লগে লগেই ভগৱানৰ নিত্যধামত স্থান লাভ কৰে আৰু তেওঁ আৰু দুনাই জৰজগতখনলৈ উভতি আহিবলগীয়া হোৱাৰ ভয় নাথাকে ব্ৰহ্ম সংগীতাত কোৱা আছে যে ভগৱানৰ অসংখ্য ৰূপ আছে আৰু অসংখ্য অৱতাৰ তেওঁ গ্ৰহণ কৰে ভগৱানৰ যদিও অসংখ্য লৌকিক ৰূপ আছে তথাপিও সেই আটাইবিলাক ৰূপেই একেজন পৰম পুৰুষ পৰমেশ্বৰৰ পৰা অভিন্ন এই সত্যটো উপলব্ধি কৰা উচিত আৰু বিশ্বাস কৰা উচিত এক আৰু অদ্বিতীয় ভগৱানে নানান দিব্য ৰূপ ধাৰণ কৰি তেওঁৰ শুদ্ধ ভক্তসকলৰ সৈতে নৃত্য লীলা কৰাত অনুৰাগেৰে সৈতে মজি থাকে এই বৈদিক কথাষাৰকে গীতাৰ শ্লোক এই শ্লোকটোত ভগৱানে নিজেই সমৰ্থন কৰিছে যিজনে বেদৰ প্ৰমাণৰ ভিত্তিত আৰু ভগৱানৰ নিজ মুখৰ বাণী বুলি আস্থা ৰাখি এই সত্যটো মানি লৈ দাৰ্শনিক বাক বিতন্তাত সময় কটাবলৈ এৰি দিয়ে তেওঁ উত্তম ধৰণৰ প্ৰকৃত মুখ্য লাভ কৰিবলৈ সমৰ্থ হয় কেৱল এই সত্যটো মানি লৈ নিসন্দেহে মুখ্য লাভ কৰিব পাৰি ভয়াক্ৰোধ মানময়া মামা উপাশ্ৰিতা বহবা জ্ঞান তপস্যা পুতা মদ ভাবাম আগতা অনুৰাগ হয় আৰু খঙৰ পৰা মুক্ত হৈ সম্পূৰ্ণৰূপে মোতেই নিমগ্ন হৈ মোতেই আশ্ৰয় লৈ পূৰ্বে বহুতো লোকে ৰাগ আৰু বিৰাগ ভয় অভয় ক্ৰোধ অক্ৰোত অহংকাৰ ৰহিত হৈ মোৰ শৰণত আহি বহুতো লোক জ্ঞান তপেৰে পবিত্ৰ হৈ মোৰ স্বৰূপক প্ৰাপ্ত কৰিছে এই বিধান সদায়ে আছে বহুতো পুৰুষে এই প্ৰকাৰে মোৰ স্বৰূপ প্ৰাপ্তি কৰিছে প্ৰশ্ন হয় কি প্ৰকাৰে ঈশ্বৰৰ স্বৰূপ প্ৰাপ্তি হয় ইয়াৰ উত্তৰত ভগৱানে কৈছে যাৰ হৃদয় অধৰ্মৰ বৃদ্ধি দেখি পৰমাত্মাৰ প্ৰতি গ্লানিৰে ভৰি পৰিছে সেই স্থিতিত মই নিজৰ স্বৰূপক ৰচনা কৰোঁ তেওঁলোক মোৰ স্বৰূপ প্ৰাপ্ত হয় যাক যোগেশ্বৰ শ্ৰীকৃষ্ণই তত্ত্ব দৰ্শন বুলি কৈছিল তাকে এতিয়া জ্ঞান বুলি কোৱা হৈছে পৰম তত্বই পৰমাত্মা তেওঁৰ প্ৰত্যক্ষ দৰ্শনক জনাই হ'ল জ্ঞান এনেদৰে জনা জ্ঞানীজনে মোৰ স্বৰূপক প্ৰাপ্ত কৰে